গুৱাহাটী বিশ্ববিদ্যালয়ৰ হঠকাৰী সিদ্ধান্ত। বিশ্ববিদ্যালয়ৰ অধীনৰ আইন মহাবিদ্যালয়ৰ পৰা প্ৰত্যাহাৰ, স্নাতকোত্তৰ পাঠ্যক্ৰম। বিশ্ববিদ্যালয়ৰ সিদ্ধান্তৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ ছাত্ৰ ছাত্ৰীৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ শেহতীয়া এই সিদ্ধান্তই আইনৰ একাংশ ছাত্ৰ ছাত্ৰীলৈ নমাই আনিছে চৰম অনিশ্চয়তা। বিশ্ববিদ্যালয়খনৰ অধীনস্থ আইন মহাবিদ্যালয়সমূহৰ পৰা হঠাৎ প্ৰত্যাহাৰ কৰা হ'ল আইনৰ স্নাতকোত্তৰ পাঠ্যক্ৰম। হঠাৎ শেহতীয়াভাৱে আমি জানিব পাৰিলোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ে বাকীবোৰ কলেজৰ পৰা LLMৰ যিবিলাক আসন আছিলে আসনবিলাক উঠাই দিছে, আৰু যাৰ ফলত LLM কৰা যিবিলাক ছাত্ৰ ছাত্ৰীয়ে LLM কৰিম বুলি ভাবিছিলে, উচ্চ শিক্ষা গ্ৰহণ কৰিম বুলি ভাবিছিলে আইনৰ, তেওঁলোক কমপ্লিটলি বঞ্চিত হৈ গ'ল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ আণ্ডাৰত যিখিনি মানে মাষ্টাৰ ডিগ্ৰী অকল LLMৰ কাৰণে যিখিনি কোৰ্চ আছিলে, বাকীবিলাক বাহিৰাবিলাকত মানে উঠাই দিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে ছিট কেইখনমান, কিন্তু বাকী ধৰক JB ল' কলেজ, দিছপুৰ ল' কলেজ বা বাকীবিলাক যিবিলাক আণ্ডাৰত আছিলে গোটেইখিনিৰ পৰা উঠাই দিছে। ইণ্ডিয়ান বাৰ কাউন্সিলৰ 2021তে ওলোৱা এক নিৰ্দেশনাৰ দোহাই দি বিশ্ববিদ্যালয়ৰ অধীনস্থ আইন মহাবিদ্যালয়সমূহৰ পৰা প্ৰত্যাহাৰ কৰা হ'ল স্নাতকোত্তৰ পাঠ্যক্ৰম। যি সিদ্ধান্তক লৈ অসন্তুষ্ট আইনৰ ছাত্ৰ ছাত্ৰীসকল। এইখন গভৰ্ণমেণ্ট ল' কলেজ, BRM গভৰ্ণমেণ্ট ল' কলেজ, এইখন হৈছে অসমৰ আটাইতকৈ মানে নৰ্থ ইষ্টৰ আটাইতকৈ পুৰণি গভৰ্ণমেণ্ট ল' কলেজ। এতিয়া ইয়াৰ পৰাই যদি LLMটো উঠাই দিয়ে, তেনে যিসকল ল'ৰা ছোৱালী BA LLB হওক বা LLB কৰি উঠি আহিলে, LM কৰিম বুলি ইচ্ছা কৰিছে, কিন্তু তেওঁলোকে ইউনিভাৰ্চিটিত জানো ছিট পাব, ইউনিভাৰ্চিটিত ছিট নাই, 50টা ছিট আছে, সেই 50টা ছিটত কোনে পাব? হয় টেলেণ্টেড ল'ৰা ছোৱালী পাব, নহ'লে কিবা এটা কোটা বেচিছত হওক, অন্যান্য বেচিছত হওক তেওঁলোকে পাব। বাকী ল'ৰা ছোৱালী কি LLM পঢ়াৰ ইচ্ছা নাই নেকি? তেওঁলোকে পঢ়িব, বহুত লাখ লাখ টকা দি ভৰি সেই বাহিৰাগত যিবিলাক ইউনিভাৰ্চিটি আছে সেই ইউনিভাৰ্চিটিত গৈ পঢ়িব লাগিব। উল্লেখযোগ্য যে গুৱাহাটী বিশ্ববিদ্যালয়ত আসন সীমিত হোৱাৰ বাবে জ্ঞানদাভিৰাম বৰুৱা আইন মহাবিদ্যালয়, বিষ্ণুৰাম মেধি চৰকাৰী আইন মহাবিদ্যালয়, দিছপুৰ আইন মহাবিদ্যালয়ৰ দৰে শিক্ষানুষ্ঠানত বছৰ বছৰ ধৰি ছাত্ৰ ছাত্ৰীয়ে খুব কম খৰচতে গ্ৰহণ কৰি আহিছে আইনৰ স্নাতকোত্তৰ পাঠ্যক্ৰম। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ে লোৱা আকস্মিক সিদ্ধান্তই এতিয়া অনিশ্চয়তা নমাই আনিছে আইনৰ ছাত্ৰ ছাত্ৰীসকললৈ। যিহেতু আমাৰ কলেজত ইমান দিন ধৰি এটা কোৰ্চ চলি আছিলে, গতিকে হঠাৎ উইথড্ৰ কৰি দিলে কি হ'ব, অকল ইউনিভাৰ্চিটিতে মানে কিছুমান লিমিটেড ছিট থাকি যাব আৰু কিছু সংখ্যকেহে মানে LLM পঢ়িবৰ কাৰণে পাব। গতিকে যদিহে যিবোৰ কলেজত চলি আছে ইতিমধ্যে ভালদৰে চলি আছে ইমান বছৰে, সেইবিলাকত থাকিব লাগে, এইটো কাৰণে যাতে চবে ভালকৈ মানে কি কয় LLMটো কৰিব পাৰে। কাৰণ লাখ লাখ টকা খৰচ কৰি ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানত আইনৰ স্নাতকোত্তৰ শিক্ষা গ্ৰহণ কৰাটো সকলো ছাত্ৰ ছাত্ৰীৰ বাবে সম্ভৱ নহয়। ইউনিভাৰ্চিটিত 50 ছিটছ আছে, তাৰ ভিতৰত মানে মোৰ জনামতে জেনেৰেলত আছে মানে অনলি 6টামান ছিট। এতিয়া চাওক, মই নিজে এজন জেনেৰেল কেণ্ডিডেট হয়, এতিয়া মই গাঁৱৰ পৰা দুখীয়া পৰিয়ালৰ ল'ৰা হয়, BRM গভৰ্ণমেণ্ট ল' কলেজত এণ্ট্ৰেন্স দি LLB কৰি আছোঁ। মোৰ এটা সপোন আছে যে মই এখন লিগেল ফিল্ডত প্ৰফেচাৰ হ'ম বা টিচিং কৰিম। এতিয়া এই বস্তুটো মানে কেনেকুৱা পচিবল হ'ব যদি চৰকাৰে এনেকুৱা এটা সিদ্ধান্ত লৈ লয় যে বেলেগ যিবিলাক যিমান এফিলিয়েটেড কলেজ আছে সেইবিলাকৰ পৰা যদি এই কোৰ্চটোৱে উঠাই দিয়ে, তেনেহ'লে এই মোৰ নিচিনা আৰু বহুত ষ্টুডেণ্ট আছে সেইবিলাকৰ সপোন আচলতে এনেকৈ চৰকাৰ হৈ যাব। সেয়ে বিশ্ববিদ্যালয় কৰ্তৃপক্ষলৈ ছাত্ৰ ছাত্ৰীৰ অনুৰোধ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এটাই অনুৰোধ জনাম যে যিসকল ল'ৰা ছোৱালীয়ে ইচ্ছা প্ৰকাশ কৰে LLM কৰিম, ভৱিষ্যতত জুডিচিয়াৰী ছিষ্টেমত আমি বহুত অৰিহণা দিব লগা ঠাই আছে, বহুতৰ অপশ্যন আছে, সেই ল'ৰা ছোৱালীসকলক নিৰাশ নকৰি তেওঁলোকৰ যিটো পথ সেই পথটো ৰাখি থৈ দিব লাগে। আৰু যিকেইখন কলেজত মানে LLM কৰাব পৰা সুবিধাখিনি আছে সেই LLM কৰিব পৰা তেওঁলোকক সেই গাইডলাইনছটো দি থৈ দিব লাগে। এইখিনি যদি উঠাই দিয়ে তেনেহ'লে মেক্সিমাম ল'ৰা ছোৱালী LLB কৰাৰ পিছতেই মানে পথভ্ৰষ্ট হৈ পৰিব। সেইকাৰণে এইটোৱে আমি অনুৰোধ কৰিম যাতে যিটো কোৰ্চ আমাৰ চলি আছে সেই কোৰ্চটো যাতে চৰকাৰে উঠাই নলয়। ভিডিঅ' জাৰ্নেলিষ্ট গণেশ কলিতাৰ সহযোগত বশিষ্ঠদেৱ ফুকন, ৰিপৰ্ট NKTV+।